ক্রমাগত করে ঘটনা নাই এরপর পোনপটিয়াভাবে ইয়াত প্রশিক্ষণৰ বাবে আহিছে তেওঁলোকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে শিক্ষকতাৰ দৰে এটা বৃত্তিৰ প্ৰতি তেওঁলোকে আগ্ৰহ দেখুৱাইছে আৰু লগতে যিসকলে বিদ্যালয়ত ক্ৰমাগত হৈ থকা অৱস্থাত এই প্ৰশিক্ষণ কাৰ্যসূচী অংশগ্ৰহণ কৰিছে তেওঁলোককো মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু যি দায়বদ্ধতাৰে তেওঁলোকে এতিয়ালৈকে নিজৰ কৰ্ম সমাপন কৰি আহিছে আশা ৰাখিছোঁ এই প্ৰশিক্ষণ কাৰ্যসূচীৰ পাছত ইয়াতকৈ অধিক তৎপৰতাৰে আৰু দায়বদ্ধতাৰে তেওঁলোকৰ নিজৰ দায়িত্ব সমাপন কৰিব মই ব্যক্তিগতভাৱে অনুভৱ কৰোঁ যে শিক্ষকতা বৃত্তি আৰু অন্যান্য যি বৃত্তি বা সেৱা তাৰ মাজত এটা মূল পাৰ্থক্য আছে যেতিয়া কোনো ছাত্ৰ বা ছাত্ৰীয়ে শিক্ষানুষ্ঠানত নাম ভৰ্তি কৰে তেওঁ এটা নিজস্ব সপোন থাকে ঠিক তেনেকৈ তেওঁৰ ঘৰখনৰ সপোনক প্ৰতিনিধিত্ব কৰি আহে আৰু শিক্ষকতা বৃত্তিৰ সৌন্দৰ্যটো ইয়াত নিহিত হৈ আছে বুলি মই অনুভৱ কৰোঁ যে আপোনালোকে অৰ্থাৎ শিক্ষক শিক্ষয়িত্ৰীসকলে সেই সপোনটো প্ৰতিপালন কৰাৰ দায়িত্ব লাভ কৰে যে সেই দৃষ্টিকোণৰ পৰা শিক্ষকতাৰ বৃত্তি যথেষ্ট গুৰুত্ব আছে আৰু শিক্ষক প্ৰশিক্ষাৰ্থীসকলে বা নতুনকৈ যিসকলে প্ৰশিক্ষণ লৈছে তেওঁলোকে হয়তো বেছিভাগেই বিদ্যালয় শিক্ষাৰ লগত জড়িত হ'ব লগা হ'ব পাৰে গতিকে সেই পৰ্যায়ত শিশুসকলৰ মনটো যিহেতু নিকা কৰি ধৰে গতিকে আমি শিক্ষক শিক্ষয়িত্ৰীসকলে নিজৰ আচৰণৰ জৰিয়তেও তেওঁলোকক প্ৰভাৱান্বিত কৰিব পাৰোঁ আমি প্ৰত্যেকেই জানো যে শিক্ষক শিক্ষয়িত্ৰীসকল হৈছে ছাত্ৰ ছাত্ৰীৰ বাবে আদৰ্শ ৰোল মডেল আৰু যিহেতু শিক্ষাৰ্থীসকলে বিভিন্ন উপায়েৰে জ্ঞান বা শিক্ষা আহৰণ কৰে তাৰ ভিতৰত এটা হৈছে যে অনুকৰণ কৰি তেওঁলোকে শিকে বা স্বাভাৱিকতেই জীৱনৰ যি কোমল বয়সত আৰু বেছি সময়ৰ কাৰণে লগ পোৱা ব্যক্তিসকলৰ মাজত যিহেতু শিক্ষক শিক্ষয়িত্ৰীসকলে স্থানীয় উচ্চ গতিকে স্বাভাৱিকতে তেওঁলোক শিক্ষক শিক্ষয়িত্ৰীসকলৰ দ্বাৰা সমাজকৈ প্ৰভাৱান্বিত হয় গতিকে সেই ক্ষেত্ৰত মই এটা ধাৰণা আপোনালোকৰ আগত ব্যক্ত কৰিব খুজিছোঁ যে শিক্ষক শিক্ষয়িত্ৰীসকল হৈছে মূল সামাজিক বিজ্ঞাপনদাতা এই সামাজিক বিজ্ঞাপনটো কি যে বিজ্ঞাপন সংস্থাসমূহে বিজ্ঞাপন এজেঞ্চিসমূহে যিবিলাক সামগ্ৰী বা সেৱা এই সামগ্ৰী বা সেৱাৰ প্ৰতি আমাৰ মনত এটা চাপ সৃষ্টি কৰিব বিচাৰে বিজ্ঞাপনৰ জৰিয়তে যে তেওঁলোকৰ দ্বাৰা উৎপাদিত সামগ্ৰীটো বা সেৱাটো উৎকৃষ্টমানৰ সামগ্ৰী বা সেৱা অহৰহ বিজ্ঞাপনৰ দ্বাৰা প্ৰভাৱান্বিত হৈ আমি সেই সামগ্ৰী বা সেৱা বিষয়ৰ প্ৰতি আকৰ্ষিত হওঁ আৰু সেই ধাৰণাটো এই বিজ্ঞাপনৰ ধাৰণাটো আমি সামাজিক ক্ষেত্ৰখনত প্ৰয়োগ কৰাৰ এটা প্ৰয়োজনীয়তা আছে বুলি মই ব্যক্তিগতভাৱে অনুভৱ কৰোঁ অৰ্থাৎ আমি সচেতনসকলে যিসকল আমি নিজকে সচেতন বুলি দাবী কৰোঁ তেওঁলোকে উঠি অহা চামক শিক্ষাৰ্থীসকলক বা উঠি অহা চামক সামাজিক ভাল আৰু সামাজিক বেয়াৰ ধাৰণাটো আমি অহৰহ তেওঁলোকক বুজাই থাকিব লাগিব তাৰ ফলত নিশ্চিতভাৱে বিজ্ঞাপনে যিখনে কেটাৰ ওপৰত বা উপভোক্তাৰ ওপৰত প্ৰভাৱ পেলায় নিশ্চিতভাৱে কোমল বয়সীয়া ছাত্ৰ ছাত্ৰীসকলৰ ওপৰতো অনুৰূপ প্ৰভাৱ পেলাব পাৰিব সেই ক্ষেত্ৰত সামাজিক বিজ্ঞাপনদাতাৰ ভূমিকাটো আটাইতকৈ শক্তিশালী ৰূপে পালন কৰাৰ সুবিধা হৈছে সমাজত ভাল বা বেয়াৰ যিটো দিশ সেইটো ক্ষেত্ৰত বা সামাজিক দায়বদ্ধতাৰ ক্ষেত্ৰত কেৱল আমি শিক্ষক শিক্ষয়িত্ৰীসকলৰ পৰাই আশা কৰিলে নহ'ব সেইটো মই কোৱা নাই কিন্তু যিহেতু কোমল বয়সত তেওঁলোকে শিক্ষক শিক্ষয়িত্ৰীসকলে শিক্ষাৰ্থীসকলক পায় গতিকে সেই ক্ষেত্ৰত তেওঁলোকৰ সুবিধা আৰু দায়িত্ব দুয়োটাই বেছি বুলি মই অনুভৱ কৰোঁ কিন্তু সম্প্ৰতি আমি যদি চৌপাশৰ ঘটনা কাৰ্যকলাপলৈ লক্ষ্য ৰাখোঁ আমি দেখিবলৈ পাওঁ হয়তো আপোনালোকে একমত হ'ব যে আমি সামাজিক যি প্ৰমূল্যবোধ বা মানৱীয় প্ৰমূল্যবোধ সেই প্ৰমূল্যবোধৰ কিন্তু আমি অৱক্ষয় আমি দেখিছোঁ আৰু ইয়াৰ অন্তৰত ক'ৰবাত নহয় ক'ৰবাত ই সামগ্ৰিকভাৱে শিক্ষা ব্যৱস্থাৰ হয়তো দুৰ্বলতা বা আঁকোৱাস বা বিফলতা ইয়াৰ বাবে হয়তো জগৰীয়া মহাত্মা গান্ধীয়েও কৈছিল সেই শিক্ষাহে প্ৰকৃত শিক্ষা যি তিনিটা এইচৰ ওপৰত গুৰুত্ব দিয়ে প্ৰথমটো এইচ হৈছে সেই অৰ্থাৎ
শিক্ষা ব্যবস্থাটো বা শিক্ষাই আমাৰ মগজুত খোৰাক দিব লাগিব, অৰ্থাৎ শিক্ষাৰ যোগেদি আমি জ্ঞান আহৰণ কৰিব লাগিব। তাৰ লগতে দ্বিতীয়টো দিশ হৈছে হেণ্ড, অৰ্থাৎ শিক্ষা ব্যৱস্থাটোৱে কেৱল জ্ঞান কৰামতে সীমাবদ্ধ হৈ থাকিব নালাগিব, ই হাতে কামে কিবা কৰাৰ কৌশল বা দক্ষতা বিকাশৰ ওপৰতো গুৰুত্ব দিব লাগিব। এইটো হৈছে দ্বিতীয় দিশ বা হেণ্ড। কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ দিশটো হৈছে হাৰ্ট বা হৃদয়। কিন্তু যিহেতু আমি সততেই সামাজিক অৱক্ষয়ৰ ঘটনা আমি দেখিবলৈ পাওঁ, তাৰ ওপৰত ভিত্তি কৰি আমি হয়তো ক'ব পাৰোঁ, এটা অনুসিদ্ধান্তত আমি হয়তো উপনীত হ'ব পাৰোঁ যে ক'ৰবাত নহয় ক'ৰবাত কিন্তু আমি সেই হৃদয়ত প্ৰশিক্ষণ দিয়া হৃদয়খনক প্ৰশিক্ষিত কৰাত আমি কিন্তু ব্যৰ্থ হৈছোঁ। তাহলে বিভিন্ন ব্যক্তিৰ জীৱনলৈ যদি লক্ষ্য কৰে বা আমি নিজেও লক্ষ্য কৰোঁ, মই সেই নিজকে সমালোচনা কৰিছোঁ, সমস্যাৰ উৎসত ৰাখি পেলাই মই কথাখিনি ক'ব খোজা নাই যে আমি যিটো জীৱন বৃত্ত আমি আদৰ্শ হিচাপে লওঁ, জীৱনৰ যিটো নমুনা আমাৰ আগত ভাহি থাকে, যাক আমি লক্ষ্য হিচাপে ধৰি লওঁ, সেইটো যথেষ্ট ঠেক এটা লক্ষ্য, ঠেক এটা গম্ভীৰ বৃত্ত আমি প্ৰত্যেকেই কিন্তু সোমাই পৰিছোঁ, বহুতেই হয়তো সোমাই পৰিছোঁ বুলি মোৰ ব্যক্তিগতভাৱে অনুভৱ হয়। আমি প্ৰতিষ্ঠিত হ'ব বিচাৰোঁ, প্ৰতিষ্ঠিত হোৱাৰ পিছত আমি কি বিচাৰোঁ, এটা সুন্দৰ ঘৰ বিচাৰোঁ, এখন গাড়ী বিচাৰোঁ, ল'ৰা ছোৱালীক লৈ আমি ব্যস্ত হৈ পৰোঁ। আমি ল'ৰা ছোৱালী জন্মদিন খুব উলহ মালহেৰে উদযাপন কৰোঁ, কিন্তু আমি মা দেউতাৰ হয়তো জন্মদিন আমি পাহৰি গৈছোঁ। এনেকুৱা এটা পৰ্যায়লৈ আমি গুচি গৈছোঁ। আমি কেৱল আত্মকেন্দ্ৰিক চিন্তা বা ভোগবিলাকৰ আমি ভোগবিলাকৰ যিটো শোভাযাত্ৰা, সেই শোভাযাত্ৰাত আমি চামিল হৈছোঁ, তেনেকুৱা দিশলৈ কিন্তু আমি গতি কৰি আছোঁ। গতিকে এনেকুৱা ক্ষেত্ৰত শিক্ষা ব্যৱস্থাৰ ভাবিব লাগিব যে এইখিনি আচলতে সমাজৰ কাৰণে প্ৰয়োজনীয়। যি গুণৰাজি আমি আমাৰ মাজত দেখিব বিচাৰোঁ, সেই গুণৰাজি প্ৰথমতে আমি আমাৰ মাজত অন্তৰ্নিহিত কৰিব পাৰিব লাগিব। সেইকাৰণে আপোনালোকে নিশ্চয় জানে যে মহাত্মা গান্ধীয়েও কৈছিল, বি দ্য চেঞ্জ ইউ ৱান্ট টু চি ইন দ্য ৱৰ্ল্ড। গতিকে যি পৰিৱৰ্তনৰ কথা আমি সচৰাচৰ কৈ থাকোঁ, সততে কৈ থাকোঁ, সেই পৰিৱৰ্তন আমি পোনপ্ৰথমে আমাৰ মাজত আনিব পাৰিব লাগিব। তেতিয়াহে আচলতে আমি নৈতিক অধিকাৰটো থাকিব যে আমি আনৰ মাজত সেই পৰিৱৰ্তন বিচৰা নৈতিক অধিকাৰটো তেতিয়াহে আমি লাভ কৰিম। আৰু ব্যক্তিগতভাৱে মই অনুভৱ কৰোঁ যে কোনো ছাত্ৰ ছাত্ৰী সফল হ'বলৈ বা এজন ব্যক্তি সফল হ'বলৈ হ'লে মূলতঃ দুটা দিশৰ ওপৰত আমি গুৰুত্ব দিব লাগে। এটা হৈছে সময়ৰ ব্যৱস্থাপনা। যিসকল ব্যক্তি সফল তেওঁলোকৰ হাততো কিন্তু সেই দৈনিক 24 ঘণ্টাই থাকে, আৰু যিসকল বিফল ব্যক্তিৰ হাতত কেৱল অজুহাত থাকে যে মই এইটো কাৰণত মই বিফল হ'লোঁ, মোৰ এইবিলাক অসুবিধা আছিল, মোৰ এইবিলাক সমস্যা আছিল, নহ'লে মই সফল হ'লোঁহেঁতেন। সেই বিফল ব্যক্তিসকলৰ ওচৰতো কিন্তু সেই 24 ঘণ্টাই থাকে। এতিয়া যিসকল সফল হয় বা সফল হৈছিল, নিশ্চিত যে তেওঁলোকে সময়ৰ সদ ব্যৱহাৰ কৰিছিল, সঠিক ব্যৱস্থাপনা তেওঁলোকৰ হাতত আছিল। ঠিক তেনেকৈ আমি বিপৰীতভাৱে ক'ব পাৰোঁ যে বিফল ব্যক্তিসকলে কিন্তু সময়ৰ সদ ব্যৱহাৰ হয়তো কৰিব পৰা নাছিল। গতিকে সময়ৰ কি ধৰণে ব্যৱহাৰ কৰিব পৰা যায় সেইটো এটা মূল কাৰক বুলি মই অনুভৱ কৰোঁ সফলতাৰ কাৰণে। আৰু দ্বিতীয়টো কাৰক হৈছে যে আমি আমাৰ চৌপাশে বিভিন্ন নেতিবাচক ঘটনা আমি দেখিবলৈ পাওঁ। বাতৰি কাকত মেলিলে আমি দূৰদৰ্শনৰ যদি আমি বাতৰি চাওঁ, তেতিয়া আমি বিভিন্ন নেতিবাচক ঘটনাবিলাক আমি শুনিবলৈ বা দেখিবলৈ বা পঢ়িবলৈ পাওঁ। আৰু বিভিন্ন কাৰণত আমাৰ মনতো আমাৰ চাপ সৃষ্টি হয়। যেতিয়া আমি যিটো বৃত্তিত জড়িত হৈ আছোঁ, যিটো কৰ্মক্ষেত্ৰত আমি জড়িত হৈ আছোঁ, সেই কৰ্মক্ষেত্ৰৰ যিটো চাহিদা আৰু গতি, সেই চাহি কামৰ যিটো চাহিদা আৰু গতি, সেই গতিৰ লগত যদি আমি খাপ খুৱাব নোৱাৰোঁ, তেতিয়া আমাৰ মনত চাপৰ সৃষ্টি হয়। এই নেতিবাচক চিন্তা চৰ্চা, নেতিবাচক ঘটনা, তাৰ উপৰি কৰ্মক্ষেত্ৰৰ যি মানসিক হেঁচা বা মানসিক চাপ, এই তাৰ বিপৰীতে আমি ইতিবাচক মনটো যদি জীয়াই ৰাখিব পাৰোঁ, নিশ্চিতভাৱে সেই ব্যক্তিজন সফল হ'ব। গতিকে মই অনুভৱ কৰোঁ বিভিন্ন কাৰক আছে, সফলতাৰ কাৰক বহুত দীঘলীয়া, কিন্তু মূলতঃ যদি এই দুটা দিশৰ ওপৰত আমি গুৰুত্ব দিওঁ, সময়ৰ ব্যৱস্থাপনা আৰু লগতে ইতিবাচক হৈ থকাৰ আখৰা, এইখিনি মই এইকাৰণে কৈছোঁ কাৰণ মই সেইখিনি কথা কোনোবা শিক্ষানুষ্ঠান গৈ পেলাই কোৱাৰ অসুবিধা আছে। গতিকে জনা কথা মই নতুনকৈ কোনো কথা কোৱা নাই, ক'ব খোজা নাই, এইখিনি নহয়, এইখিনি মৌলিক নহয়, এইবোৰ বিভিন্ন জীৱনৰ বিভিন্ন ব্যক্তিৰ পৰা সম্পৰ্ক বিভিন্ন জীৱনী
ব্ৰিটিছ গণৰ পৰা শিকা কথা বা বিভিন্ন পাঠ্যসমূহে পৰা পোৱা এইখিনি ঘটনা বা কথা। এইখিনি যিসকল শিক্ষক ইয়াত কৰ্মৰত হৈ আছে বা নতুনকৈ যিসকল শিক্ষকতা বৃদ্ধি কৰি আগ্ৰহী হৈ আছে, তেওঁলোকৰ যদি এটা দায়িত্ব থাকে যে শিক্ষাৰ্থীসকলৰ যিটো সপোন পূৰ্ণ দায়িত্বটো, প্ৰতিপালনৰ দায়িত্বটো, সেই দিশৰ পৰা আচলতে কথাখিনি ক'ব খুজিছোঁ যে তেওঁলোকে যদি এই ধৰণৰ আখৰা একেবাৰে কোমল বয়সৰ পৰা, কম বয়সৰ পৰাই যদি ছাত্ৰ ছাত্ৰীসকলৰ আগত দাঙি ধৰিব পাৰে, নিশ্চিতভাৱে ইয়াৰ লাভালাভ আহিব। এতিয়া সময় ব্যৱস্থাপনাৰ বিষয়ে দুই এটা মই অনুভৱ ব্যক্ত কৰিব খুজিছোঁ। এতিয়া আমি দৈনিক যিবিলাক কাম কৰোঁ, বিভিন্ন কাম কৰোঁ, শুই উঠাৰ পৰা শোৱালৈকে এই যিবিলাক কাম কৰোঁ, এই কামৰ তালিকাসমূহ মূলতঃ আমি দুটা ভাগত ভগাই ল'ব পাৰোঁ আমাৰ সুবিধাৰ্থে। এটা হ'ল সেইবিলাক কাম যিবিলাকৰ অন্তৰত কিছু উদ্দেশ্য থাকে, যাৰ পৰা আমাৰ কিবা লাভ হয়, যিবিলাক আমি জানি বুজি সংগঠিতভাৱে কাম কৰোঁ, অৰ্থাৎ সংগঠিত ব্যস্ততা বা উদ্দেশ্যযুক্ত ব্যস্ততা বা পৰিকল্পিত ব্যস্ততা। কিন্তু কিছুমান কাম আমি কোনো উদ্দেশ্য নোহোৱাকৈ কৰোঁ, যাৰ পৰা কোনো ধৰণৰ লাভ নহয়, খেলি মেলিভাৱে আমি কামবিলাক কৰোঁ, কি কৰি আছো নাজানো, অথচ আমি ব্যস্ত হৈ আছো। বিভিন্ন উদাহৰণ আছে, মই সেইবিলাক কৈ পেলাই মই ব্যয় কৰিব খোজা নাই। এতিয়া মূলতঃ আমি এই দুটা ভাগত যদি ভাগ কৰি লওঁ, এতিয়া আমি প্ৰত্যেক দিনাই ৰাতিপুৱা শুই উঠাৰ পৰা কি কাম কৰিলোঁ, একাধিকমে যদি আমি লিপিবদ্ধ কৰি যাওঁ, আমি ছটা বজাত উঠিছোঁ বুলি ধৰি লৈছোঁ, ছটাৰ পৰা সাতটা লিখি আমি কি কৰিলোঁ, সাতটাৰ পৰা আঠটা, এইধৰণে লিখা আমি বিচনাত যেতিয়া পঢ়িছোঁ সেই সময়টো লিখিলোঁ যে আমি এঘাৰটা বজাত ৰাতি বিচনাত পঢ়িছোঁ। তাৰপিছত এই আখৰাটো আমি পোন্ধৰ দিনলৈকে পঢ়িছোঁ ধৰি লৈছোঁ, তেতিয়া এটা আমি বিশ্লেষণ কৰিব পাৰিম যে আমি কিমান সময় আমি এই দৰকাৰী কামবিলাকত ব্যৱহাৰ কৰিলোঁ, আনহাতে কিমান সময় দৈনিক গড়ে আমি অদৰকাৰী কামবিলাকত উদ্দেশ্যবিহীন ব্যস্ততা, তাত আমি অদৰকাৰী কাম কৰি আছিল, সেই অদৰকাৰী কামবিলাক কৰাৰ বিৰত থাকিব, তাৰ প্ৰতিফলন ব্যক্তিত্বৰ ওপৰত পৰিব। আমাৰ যিবিলাক পদ অভ্যাস আছিলে, কু শিক্ষাৰ্থীসকলৰ ব্যক্তিগত জীৱনৰ প্ৰতি শুভেচ্ছা জ্ঞাপন কৰিছোঁ, তেওঁলোকৰ ব্যক্তিগত জীৱনৰ প্ৰতি শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু শেষত এটা প্ৰবচন মই পুনৰাৱৰ্তন দিছোঁ যে শিক্ষা ব্যৱস্থাটোৰ যিহেতু দায়িত্বটো হৈছে বা মূল লক্ষ্যটো হৈছে সৰ্বাংগীন বিকাশ, গতিকে কেৱল জ্ঞান প্ৰদানৰ ওপৰতে নহয়, জ্ঞান আহৰণৰ ওপৰতে নহয়, তেখেতসকলে শিক্ষাৰ্থীসকলৰ যিটো সুকুমাৰ কলাৰ দিশ বা সৰ্বাংগীন বিকাশ তাৰ ওপৰতো গুৰুত্ব দিব। আৰু সেইটো এটা প্ৰবচনৰ সহায়ত মই ক'ব খুজিছোঁ, সেই প্ৰবচনটো কি হৈছে, জেকব অল গ্ৰেচ বাট মাষ্টাৰ নাম, প্ৰত্যেকে জনা শুনা প্ৰবচন, যি ব্যক্তি কোনো বিষয়ত বিশেষজ্ঞ নহয়, দক্ষ পাৰদৰ্শী নহয়, পাৰ্গত নহয়, অভিজ্ঞ নহয়, কিন্তু বিভিন্ন বিষয়ত তেওঁ জেক, অৰ্থাৎ অভাৱস্থাৰ তেওঁৰ অভিজ্ঞতা আছে, জ্ঞান আছে, তেনেকুৱা ব্যক্তিক নেতিবাচকভাৱে অৰ্থাৎ সামিয়াত পাত্ৰ হিচাপে কয় জেকব অলগ্ৰেচ বাট মাষ্টাৰ নাম। পৰিৱৰ্তিত প্ৰেক্ষাপটত এই প্ৰবচন থাকি আমি সুকীয়াকৈ চোৱাৰ প্ৰয়োজনীয়তা আছে বুলি মই অনুভৱ কৰোঁ। এই প্ৰবচনটোৰ শেষৰ শব্দ হৈছে নাম, আৰু তাৰ পাছতে প্ৰথম আখৰটো এন, তাৰপৰাই দিওঁ শব্দটো হৈ পৰিব ওৱান, আৰু সেইটোৱে হ'ব সময় আহমান, অৰ্থাৎ জেক অফ অলফেজ বাট মাষ্টাৰ অফ ওৱান, অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলক আমি ব্যক্তিগতভাৱে আমিও আমি জয়ন্ত হাজৰিকাদেৱৰ গীত, মোৰ যদি তোমাৰ আকাশ শুভ, মোৰ যদি ফুল যদি ফুল তোমার বিনতি তারা যদি তোমার আকাশ শুভ, মোরে
যদি ভুল হয় মোরে গান, যদি ভুল হয় তোমার বরণ, মোর মিনতি করা যদি তোমার আকাশ। তাৰপিছত জানমণি আৰু কোনোবা কোনোবা আই পিছফালে তুমি
আগতে দেখোন এটা তিল হাত জং ককার ভাই ভগা খাইছিল এডি ভগা খাব ও মিলা পিটি হে আঠা ও যাব তোমালকে যাব ভাই ভাই Sari, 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 Sari
শ্যামা